আছো বিভিন্ন জেগাত। চ' কালি দুইটা টীম বৰ ধুনীয়া নাই, চব ইয়াংষ্টাৰ্ছ ধুনীয়া খেলিছে। আৰু বিশেষকৈ মোৰ টীমৰ এজন ল'ৰা খেলিছে, তাৰ নাম অৰ্ণৱজ্যোতি সোণোৱাল বুলি, একদম পোৱালি, সি 13 বছৰ, সি বঢ়িয়া খেলে। চ' আমি সেই ধৰণে প্ৰমোট কৰিব লাগিব ফুটবলটো, যাতে তেওঁলোক উঠি আহে। আৰু মই মোৰ ফালৰ পৰা সদায় ট্ৰাই কৰি থাকিম যে ফুটবলটো যাতে আমাৰ অকল অসম নহয় গোটেই নৰ্থ ইষ্টত আমি কিমান ডাঙৰ কৰিব পাৰোঁ, কিমান ভাল ভাল প্লেয়াৰ উলিয়াব পাৰোঁ। কথাটো সেইটো ফুটবল জিন্দাবাদ, কথাটো সেইটো সেইটো থাকিব লাগিব। ঘূৰি আছো বিভিন্ন জেগাত। চ' কালি দুইটা টীম বৰ ধুনীয়া নাই, চব ইয়াংষ্টাৰ্ছ ধুনীয়া খেলিছে। আৰু বিশেষকৈ মোৰ টীমৰ এজন ল'ৰা খেলিছে, তাৰ নাম অৰ্ণৱজ্যোতি সোণোৱাল বুলি, একদম পোৱালি, সি 13 বছৰ, সি বঢ়িয়া খেলে। চ' আমি সেই ধৰণে প্ৰমোট কৰিব লাগিব ফুটবলটো, যাতে তেওঁলোক উঠি আহে। আৰু মই মোৰ ফালৰ পৰা সদায় ট্ৰাই কৰি থাকিম যে ফুটবলটো যাতে আমাৰ অকল অসম নহয় গোটেই নৰ্থ ইষ্টত আমি কিমান ডাঙৰ কৰিব পাৰোঁ, কিমান ভাল ভাল প্লেয়াৰ উলিয়াব পাৰোঁ। কথাটো সেইটো ফুটবল জিন্দাবাদ, কথাটো সেইটো সেইটো থাকিব লাগিব।